নমস্কাৰ, ক্লাছ টুৱেলভ পলিটিকেল চায়েন্স ৰাজনীতি বিজ্ঞানৰ এটা চেপ্টাৰ হয় পাৰিপাৰ্শ্বিকতা আৰু প্ৰাকৃতিক সম্পদ। এই চেপ্টাৰটো এটা অতি ইম্পৰ্টেণ্ট কুৱেশ্যন। খিলঞ্জীয়া জনসাধাৰণৰ অধিকাৰ আৰু পৰিৱেশৰ মাজৰ সম্পৰ্ক কি চমুকৈ আলোচনা কৰা। এইটো তোমালোকৰ 3 মাৰ্কছ to 5 মাৰ্কছৰ ভিতৰত আহিব। মই 3-4 মাৰ্কছৰ কাৰণে এনচাৰটো দিছোঁ, আৰু যদি তোমালোকে এক্সট্ৰা লাগে বা কলেজ বা স্কুলত তোমালোকক দিয়ে তোমালোকে লিখিব পাৰিবা। ছ' কুৱেশ্যনটো কি ক'লে যে খিলঞ্জীয়া জনসাধাৰণৰ অধিকাৰ আৰু পৰিৱেশৰ মাজৰ সম্পৰ্ক কি। খিলঞ্জীয়া জনসাধাৰণ সেইসকল যিসকল তোমাৰ এটা এডোখৰ ঠাই বা এডোখৰ অঞ্চলৰ তোমাৰ আমি ভূমিপুত্ৰ বুলি ক'ব পাৰোঁ, যে সেইখিনি তেওঁলোকৰ পূৰ্বপুৰুষৰ পৰা তেওঁলোকে তাত বসবাস কৰি আহিছে। গতিকে তেওঁলোকৰ অধিকাৰ আৰু পৰিৱেশটো, সেই যি পৰিৱেশ থাকিব সেই এটা বিশেষ অঞ্চলৰ, তাৰ মাজৰ সম্পৰ্কটোকে সেইটো বিষয়ে কুৱেশ্যনটো বিচাৰিছে। ছ' এনচাৰটো হ'ল মধ্য আৰু দক্ষিণ আমেৰিকা, আফ্ৰিকা, ভাৰতবৰ্ষ আৰু দক্ষিণ পূব এছিয়াই হ'ল খিলঞ্জীয়া লোকসকলৰ প্ৰধান বসতিস্থান। মানে এই পৃথিৱীখনত যি খিলঞ্জীয়া লোক বুলি কোৱা হয় তেওঁলোকৰ প্ৰথম প্ৰধান বসতিস্থান বুলি ক'লে কেইটামান তোমাৰ ঠাইকে জনা যায়। ক'ত জনা যায়? মধ্য আৰু দক্ষিণ আমেৰিকা, আফ্ৰিকা, ভাৰতবৰ্ষ, দক্ষিণ পূব এছিয়া। ভাৰতৰ খিলঞ্জীয়াসকলক জনজাতি বুলি জনা যায়। আমাৰ যি খিলঞ্জীয়া হয় তেওঁলোকক জনজাতি বুলি কোৱা হয়। অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডকে আদি কৰি সাগৰীয় দ্বীপ ৰাষ্ট্ৰসমূহত পলিনেছিয়াৰ, মেলানেছিয়ান আৰু মাইক্ৰমেছিয়ান জনগোষ্ঠীৰ লোকসকলে হাজাৰ হাজাৰ বছৰৰ পূৰ্বে বসবাস কৰি আহিছে। এইখিনি তোমাৰ অষ্ট্ৰেলিয়া আৰু নিউজিলেণ্ডৰ। সমগ্ৰ বিশ্বতে খিলঞ্জীয়া লোকসকলে তেওঁলোকৰ উৎপত্তি স্থানতে যে দীৰ্ঘদিন বসবাস কৰি সেই স্থানৰ ভূমি অবিৰতভাৱে দখল কৰি আহিছে সেইটো বুজাবলৈকে ইতিহাসে ঢুকি নোপোৱা দিনৰে পৰা বাক্যাংশৰ ব্যৱহাৰ কৰে। মানে কি ক'লে যে তোমাৰ কোনো এটা জেগাত বা কোনো এটা অঞ্চলত খিলঞ্জীয়াসকলে যে দীৰ্ঘদিন ধৰি তাতেই অবিৰতভাৱে বসবাস কৰিছে, তাৰ সেই অঞ্চলটোতে তেওঁলোকে জীয়াই আছে, সেইবাবে এটা বাক্যাংশ ব্যৱহাৰ কৰিছে যে ইতিহাসে ঢুকি নোপোৱা দিনৰ পৰা। মানে হিষ্ট্ৰী বা ইতিহাসৰ যেতিয়াৰ পৰা আমি সৃষ্টি হৈছে, যিমান দিনৰ পৰা আমি হিষ্ট্ৰী ইতিহাস পঢ়িছোঁ তাৰ আগৰ পৰা বুলি কথাকাৰ ক'লে। বিশ্বৰ ভিন্ন প্ৰান্তত ভিন ভিন ভৌগোলিক পৰিৱেশত বসবাস কৰা স্বত্তেও খিলঞ্জীয়া সমাজবোৰৰ মাজত ভূমি আৰু ভূমিকেন্দ্ৰিক জীৱন ধাৰণৰ প্ৰক্ৰিয়াৰ সম্পৰ্কে থকা ধ্যান ধাৰণাৰ মাজত এক আচৰিত মিল দেখা যায়। গোটেই বিশ্বখন ভিন ভিন ভৌগোলিক পৰিৱেশ, সকলোৰে পৰিৱেশ বেলেগ বেলেগ, বা বসবাস কৰা জনগোষ্ঠী হওক বা খিলঞ্জীয়াসকল বেলেগ বেলেগ, ভাষা বেলেগ, ধৰ্ম বেলেগ, সাহিত্য বেলেগ, সংস্কৃতি বেলেগ, সমাজ বেলেগ, কিন্তু তেওঁলোকৰ মাজত কিছুমান ধ্যান ধাৰণাৰ, কিছুমান থিংকিং বা কিছুমান মনৰ কাৰ্যৰ এটা অভূতপূৰ্ব মিল দেখা যায়। খিলঞ্জীয়া লোকসকলে সকলৰ অস্তিত্বৰ প্ৰতি ভাবুকি আনিব পৰা আটাইতকৈ ডাঙৰ সমস্যাটো হ'ল ভূমিহীন হোৱাটো। এই যে খিলঞ্জীয়া লোকসকলৰ কথা আমি ক'লোঁ, তেওঁলোকে অস্তিত্বৰ প্ৰতি বা তেওঁলোক জীয়াই থকাৰ আটাইতকৈ ডাঙৰ যিটো প্ৰব্লেম বা সমস্যাটো হৈছে ভূমিহীন। কোনোবা এটা জেগাত এখিনি খিলঞ্জীয়া মানুহ আছে, তেওঁলোকে যদি সেই অঞ্চলটো কোনোবা বেলেগ মানুহৰ অধীনত গুচি যায়, সেই অঞ্চলৰ মাটিখিনি বা সেই অঞ্চলৰ যি সম্পদ আছে যদি বেলেগ বাহিৰা কাৰোবাৰ হাতত গুচি যায়, তেওঁলোক ভূমিহীন হ'ব। গতিকে খিলঞ্জীয়া লোকসকলৰ অস্তিত্বৰ প্ৰতি এটা ডাঙৰ ভাবুকি। খিলঞ্জীয়া লোকসকলৰ বাবে ভূমিয়েই হৈছে সম্পদ। খিলঞ্জীয়া যিসকল লোক তেওঁলোকৰ কাৰণে মাটিটোৱেই হৈছে তেওঁলোকৰ কাৰণে সম্পদ, যাক অৱলম্বন কৰি তেওঁলোকে জীয়াই থাকে। সেয়েহে ভূমিহীন হোৱাটো খিলঞ্জীয়াসকলৰ অস্তিত্বৰ প্ৰতি আহিব পৰা অন্যতম ভাবুকি, যে আমি ভূমিহীন যদি হৈ যায়, মাটি বাৰী যদি তেওঁলোকৰ হেৰাই যায়, সেইটোৱে হৈছে তেওঁলোকৰ অস্তিত্ব ভাবুকি। গতিকে পৰিৱেশৰ লগত খিলঞ্জীয়াসকলৰ এই বস্তুটো সদায় জড়িত হৈ থাকিব। জুৰি এই খিলঞ্জীয়া লোকসকলে যিমান ইচ্ছা সিমান ভূমিত কৰ্ম বছৰ বছৰ ধৰি, ইয়াত অলপমান ভুল হৈছে চেণ্টেন্সটো, বছৰ বছৰ ধৰি খিলঞ্জীয়া লোকসকলে সেই ভূমিত যিমান কৃষি কৰ্ম কৰি আহিছিলে, যিমান ইচ্ছা সিমান ভূমিত কৃষি কৰ্ম কৰি আহিছিলে। খিলঞ্জীয়া লোকসকলে কি কৰিছিলে, 100 বছৰ 200 বছৰ আগত তেওঁলোকে এটা অঞ্চলত আছিলে, তো যিমান দূৰ পৰ্যন্ত তেওঁলোকে পাৰে তেওঁলোকে কৃষি কৰ্ম কৰিছিলে। কিন্তু লাহে লাহে কি হ'ল, যেতিয়া ইংৰাজ উপনিৱেশ আহিলে ভাৰতত, চ' তেতিয়া আমাৰ কি হ'ল, ভূমি হওক বা মাটি বা সকলো বস্তুৰ কিছুমান ভাগ ভাগ হ'ল। গতিকে সেইখিনি ক্ষেত্ৰত খিলঞ্জীয়াসকলৰ অস্তিত্বৰ প্ৰতি শংকা আহিলে। ভাৰতত ইংৰাজ উপনিৱেশিক শাসন প্ৰতিষ্ঠা হোৱাৰ পিছৰে পৰা জনজাতি বসতি অঞ্চলবোৰ বাহিৰা অজনজাতীয় লোকসকলৰ নিয়ন্ত্ৰণলৈ আহিলে। যেতিয়া ভাৰতত যি ইংৰাজ উপনিৱেশ আহিলে, তেতিয়া কি হ'ল, যিসকল খিলঞ্জীয়া আছিলে তেওঁলোকৰ অঞ্চলবোৰ অজনজাতি লোকৰ বাহিৰে, ভাৰতত যিসকলক খিলঞ্জীয়া তেওঁলোকক জনজাতি বুলি কোৱা হয়, গতিকে অজনজাতি লোকসকলৰ হাতলৈ নিয়ন্ত্ৰণলৈ আহি গ'ল। গতিকে এইটোৱে বহুতো ভূমি সংকটত মানুহক খিলঞ্জীয়াসকলক আনিলে। এতিয়া বহুত ক্ষেত্ৰত ভাৰতৰ কথা নকওঁ, অসমতো বহুত কিছুমান যি খিলঞ্জীয়া বা জনজাতিৰ অঞ্চল আছে তেওঁলোকৰ কিছুমান ৰুল ৰেগুলেশ্যন ৰিচেণ্টলি কৰিছে যে তাত অকল খিলঞ্জীয়া বা জনজাতি লোকসকলেহে মাটি বাৰী ক্ৰয় কৰিব পাৰিব। এই বস্তুটোৱে খিলঞ্জীয়াসকলক জীয়াই থকা যথেষ্ট সহায় কৰিব, নহ'লে অদূৰ ভৱিষ্যতে হয়তো অজনজাতি বা অখিলঞ্জীয়া লোকৰ হাতত তেওঁলোক ভূমিহীন হ'ব লগা হ'ব পাৰে।
জনজাতি লোকসকলে রাজনৈতিক প্ৰতিনিধিত্বৰ ক্ষেত্ৰত সাংবিধানিক সুৰক্ষা লাভ কৰিছে যদিও আৰ্থিক উন্নয়নৰ অন্য সুফলবোৰৰ পৰা তেওঁলোক বহু পৰিমাণে বঞ্চিত হৈ আছে। এতিয়া কি কৈছে, জনজাতিসকলে ৰাজনৈতিক প্ৰতিনিধিত্ব পাইছে, হয়তো আগতে পোৱা নাছিল, এতিয়া জনজাতি বা খিলঞ্জীয়া লোকসকলে ৰাজনৈতিকভাৱে পলিটিকেলভাৱে তেওঁলোকৰ পৰা কোনো মানুহ উঠিব পাৰিছে বা তেওঁলোকে সেইখিনি পাইছে, কিন্তু আৰ্থিক উন্নয়নত অলপমান তেওঁলোক বঞ্চিত হৈ আছে। কিন্তু বৰ্তমান এইটো ক্ষেত্ৰত ভাৰতবৰ্ষ হওক বা অসমত হওক যথেষ্ট ডেভেলপমেণ্ট হৈছে। প্ৰকৃততে দেশে লাভ কৰা বিকাশৰ বাবে তেওঁলোকৰহে বেছি মূল্য দিব লগা হয়। দেশে যি বিকাশ লাভ কৰিছে, এখন দেশে যি উন্নতি কৰিছে, তাত খিলঞ্জীয়াৰ অৱদান বহুত, কাৰণ খিলঞ্জীয়াসকলে কৃষিকৰ্মৰ সৈতে জড়িত, খিলঞ্জীয়াসকলে উৎপাদনমুখী কৰ্মৰ সৈতে জড়িত আৰু এইখিনিয়ে যথেষ্ট এখন দেশৰ উন্নয়নত সহায় কৰে। স্বাধীনোত্তৰ সময়ত ভাৰত চৰকাৰে লোৱা উন্নয়নমুখী প্ৰকল্পসমূহৰ বাবে ভূমি অধিগ্ৰহণ কৰাৰ ফলত স্থানাচ্যুত হৈ ক্ষতিগ্ৰস্ত হোৱাৰ ভিতৰত অন্যতম বৃহত্তম গোষ্ঠীটোৱে হৈছে জনজাতিসকল। যেতিয়া স্বাধীনতা হৈ গ'ল, তাৰপিছত ভাৰতে যেতিয়া উন্নয়নমুখী প্ৰকল্প ল'লে, ডেভেলপমেণ্ট কৰিবলৈ ল'লে, যেতিয়া ভূমি অধিগ্ৰহণ মাটিৰ যি অধিকৰণ কৰিলে, মাটিৰ যি তোমাৰ স্থানাচ্যুত কৰিলে বা মাটিৰ যিখিনি ক্ষতিগ্ৰস্ত হ'ল, মাটিৰ যি ভাগ বতৰা হ'ল, তেতিয়া আটাইতকৈ ক্ষতিগ্ৰস্ত হোৱা মানুহখিনিয়ে আছিলে জনজাতিসকল বা খিলঞ্জীসকল। কিয়নো তেওঁলোকে হাজাৰ হাজাৰ বছৰ ধৰি একোটা অঞ্চলত নিজৰ যিমান ইচ্ছা সিমান খেতি কৰিছিলে, যিমান দূৰ পাৰে তেওঁলোকে নিজৰ কৃষিকৰ্ম কৰিছিলে বা সেই ভূমিৰ লগত জড়িত হৈ আছিলে, পশুপালনেই হওক বা যিকোনো কাম কৰিছিলে। কিন্তু যেতিয়া স্বাধীন ভাৰত হ'ল, লাহে লাহে ভাৰতৰ এই ভূমি আইন আহিলে, ভূমি সংস্কাৰ হ'ল আৰু লাহে লাহে অসম বা ভাৰতত এই খিলঞ্জীসকলৰ প্ৰতি অস্তিত্বৰ প্ৰতি ভাবুকি আহিলে। যি কি নহওক, কিন্তু তোমালোকৰ বৰ্তমান পৰিস্থিতি যদি চাওঁ, খিলঞ্জীয়াসকলৰ বা জনজাতিসকলৰ কাৰণে যথেষ্ট উন্নয়নমূলক পদক্ষেপ ভাৰত চৰকাৰে বা অসম চৰকাৰে লৈছে। গতিকে এইটোৱে হয় এনচাৰটো। তোমালোকে যদি কুৱেশ্যনটো আৰু দীঘল মাৰ্কৰ কাৰণে আহে, আৰু অলপমান এক্সট্ৰা তোমালোকে পইণ্টছ এড কৰিবা। আচ্ছা, আজি ভিডিঅ'টো ইমানখিনি। থেংক ইউ।